নমস্কাৰ বন্ধুসকল, অৰ্ণৱ পিকাৰী আন এক ভিডিঅ'লৈ মই বিহুজ্যোতি সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ আন এক নতুন খবৰ লৈ এই ভিডিঅ'টি প্ৰস্তুত কৰিবলৈ লৈছোঁ। আৰু যদিহে ভিডিঅ'টি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টি লাইক কৰি দিব, আৰু যদিহে চেনেলটো প্ৰথম চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নকৰিব। গতিকে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। ভাৰতৰ আটাইতকৈ ডাঙৰ গাহৰি মাংস প্ৰচেছিং প্লাণ্ট আমাৰ অসমৰ শিৱসাগৰ জিলাৰ নাজিৰাত ভাৰত চৰকাৰে বহাইছে। আৰু এই আমাৰ কাৰণে এটা সেউজ সংকেত। আমাৰ অসমৰ নিবনুৱা যুৱক যুৱতীসকলে ইয়াৰ পৰা যথেষ্ট উপাৰ্জন কৰিব পাৰিব, কাৰণ আমাৰ চাহিদা বাঢ়িব, আমি তাতে গাহৰি দিব পাৰিম। আৰু ইয়াতকৈ এই প্লাণ্টটো ভাৰতত ইতিমধ্যে যিকেইটা প্ৰচেছিং প্লাণ্ট আছে সকলোতকৈ ডাঙৰ হয়। আৰু ইয়াৰ পৰা লক্ষ্য কৰি লোৱা হৈছে যে ম্যানমাৰ, ভূটান আৰু আন যিবিলাক দক্ষিণ এছিয়াৰ দেশ, যেনে ভিয়েটনাম আহি গ'ল, ফিলিপাইনছ, ছিংগাপুৰ, হংকং, এই দেশসমূহত যথেষ্ট গাহৰি মাংসৰ ডিমাণ্ড আছে। সেই ডিমাণ্ডসমূহ পূৰণ কৰিবৰ কাৰণে পেকেজিং কৰি ইয়াৰ পৰা ৰপ্তানি কৰাৰ এটা পৰিকল্পনা লৈছে। ইতিমধ্যে কৰি আছে, কিন্তু শ্বৰ্টেজ হৈছে, যিমান ডিমাণ্ড হৈছে সিমান পৰিমাণৰ পঠাব পৰা নাই ভাৰতে। সেয়েহে এইটো নতুনকৈ স্থাপন কৰিবলৈ লৈছে। এইকাৰণে লৈছে যিহেতু অসমৰ পৰা ওচৰ হ'ব সেই দেশসমূহলৈ, আৰু অসমত এটা থল আছে, আৰু তেওঁলোকে অৰ্গেনিক বুলি কয় যে অৰ্গেনিক মাংস পেকেজিঙৰ কাৰণে এইটো চিন্তা চৰ্চা কৰিছে। যিহেতু হাইজেনিক হ'ব লাগিব, ভাল হ'ব লাগিব, উন্নত মানৰ হ'ব লাগিব। ভাৰতৰ বাহিৰলৈ যোৱাৰ লগে লগে তাত যিহেতু চাহিদা পাব লাগিব, তাত তেওঁলোকে ডিমাণ্ড হ'ব লাগিব, আৰু কোনো ধৰণৰ অসুবিধা আহিব নালাগিব। সেই কথাৰ লক্ষ্য ৰাখি পিনাই এইটো এটা প্লাণ্ট প্ৰতিষ্ঠা কৰিছে। বহুত টকা ইয়াত ব্যয় কৰিছে। এই প্ৰকল্পটো যদিহে সম্পূৰ্ণ হৈ উঠে, ইতিমধ্যে চৰকাৰী তথ্য অনুসৰি 90% কাম বোলে কমপ্লিট হৈছে, আৰু ASF আহি যোৱাৰ কাৰণে ৰৈ দিছে। অপেনিং কৰো অৱস্থাত আছিল। কিছুদিনৰ আগতে আমাৰ কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াই কথাটো উল্লেখ কৰিছিলে বক্তব্য প্ৰসংগত। তো অলপ দিনৰ পিছতে এইটো আৰম্ভ হৈ যাব, আৰু ইয়াৰ ফলত চৰকাৰতো লাভ হ'ব, যিখিনি টেক্স পাব লাগে পাব তেওঁলোকে, বহুতো এমপ্লয়মেণ্টো নিয়োগ হ'ব বাৰু তাতে। কিন্তু আৰু এটা কি, আমাৰ যিসকলে আমি গাহৰি ফাৰ্ম কৰি আছোঁ বা যিসকলে কৰিব বিচাৰিছে তেওঁলোকৰো যথেষ্ট লাভালাভ আহিব। যিহেতু চাহিদা বাঢ়িব, আপুনি উৎপাদন কৰা যিটো সঠিক দামত আপুনি বিক্ৰী কৰিব পাৰিব। আৰু এই প্ৰকল্পটো ভাৰত চৰকাৰে এক্টিছ পলিচিৰ অধীনত ইয়াতে নিৰ্মাণ কৰিছে। গাহৰি মাংসৰ এক্সপৰ্ট হাব হিচাপে অসমক লৈছে, নৰ্থ ইষ্টক লৈছে, আৰু গোটেই নৰ্থ ইষ্টক কেন্দ্ৰ কৰি পিনাই নৰ্থ ইষ্টত উৎপাদনৰ লক্ষ্য কৰি লৈ এই প্লাণ্টটো বঢ়াইছে। আৰু মই ভাবোঁ যে এই প্লাণ্টটোৰ যোগেদি আমাৰ কাৰণে এটা সেউজ সংকেত যে আমি আৰু অধিক উন্নত মানৰ গাহৰি উৎপাদন কৰি পেলাই বিক্ৰী কৰিবলৈ আমি সক্ষম হ'ম। মই আগতে উল্লেখ কৰিছোঁ যে এইটো ভাৰতত থকা ইতিমধ্যে যিবিলাক মাংস প্ৰচেছিং প্লাণ্ট আছে সেইসমূহৰ ভিতৰত সকলোতকৈ সৰ্ববৃহৎ প্লাণ্ট হয়। ইয়াত প্ৰতিদিনেই কোনো অসুবিধা নোহোৱাকৈ আৰু মাংসৰ উন্নত গুণাগুণ ৰক্ষা কৰি পেলাই প্ৰতিদিনে 400টা গাহৰি তেওঁলোকে প্ৰচেছিং আৰু পেকেজিং কৰিব পাৰিব। আৰু কথাটো এইটোৱেই যে প্ৰতিদিনে 400টাকৈ গাহৰি লাগিব। আৰু এনে ক্ষেত্ৰত আমাৰ ফাৰ্মাৰ যিমানেই বাঢ়ি যায়, আমাৰ বিক্ৰীৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা নহ'ব, যিহেতু 400টা গাহৰি অকল এই প্লাণ্টতে লাগিব, আৰু বাকী আমাৰ নিত্য নৈমিত্তিক দৈনন্দিন যিবিলাক লাগি থাকে লাগিয়ে থাকে, সেইবিলাকে অসমে পূৰণ কৰিব নোৱাৰে। গতিকে বিক্ৰীৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা নাহে। যিমানে ডাঙৰ আৰু ফাৰ্ম কৰি যাওক, কৰিব পাৰে আপোনালোকে এটা কথা জানি আচৰিত হ'ব যে আমাৰ অসমতে প্ৰতি বছৰে 10 লাখটা গাহৰি আমাৰ অসমতে প্ৰয়োজন। অসমৰ মানুহে ভক্ষণ কৰে 10 লাখটা গাহৰি প্ৰতি বছৰত। কিন্তু আমাৰ অসমৰ কৃষকে সমীক্ষা অনুসৰি এইটো ওলাইছে যে অসমৰ যিবিলাক ফাৰ্মাৰ, আমি ইতিমধ্যে 2,10,000টাহে বোলে যোৱাবাৰ যিটো ফাইনেন্সিয়েল ইয়েৰ আছিল তেতিয়া উৎপাদন কৰিবলৈ সক্ষম হৈছিল। আৰু গোটেই ভাৰতে $1.67 মিলিয়ন ব্যৱসায় কৰিছে গাহৰিৰ কাৰণে, অৰ্থাৎ বাহিৰৰ দেশলৈ ৰপ্তানি কৰিছে। বৰ্তমান ভাৰতৰ সকলোতকৈ বেছি গাহৰি উৎপাদন কৰা ৰাজ্যসমূহৰ ভিতৰত আছে ঝাৰখণ্ড আছে, মেঘালয়, ৱেষ্ট বেংগল, ছত্তীশগড়, নাগালেণ্ডতো যথেষ্ট পৰিমাণে গাহৰি উৎপাদন কৰে। কিন্তু আমাৰ অসমৰ যিটো অৱস্থা, গাহৰি উৎপাদনৰ যিটো অৱস্থা এতিয়াও বহুত পয়া লগা। আমি বহুতো ফাৰ্মাৰে এতিয়াও ভাবি আছে যে নতুন যিসকল ফাৰ্মাৰ ভাবি আছে যে গাহৰিটো মই ফাৰ্ম খুলি ল'ম বা গাহৰি ফাৰ্ম আমি কৰি আছোঁ, কিন্তু ভৱিষ্যতে বিক্ৰী যাবনে নাই। এইটো কাৰণে চিন্তিত হৈছে যে বৰ্তমান সময়কণত যিহেতু আফ্ৰিকান সোয়াইন ফিভাৰ আহিছে, এই সময়কণত আপোনাৰ বিক্ৰীৰ অৱস্থাটো একেবাৰে বেয়া, একেবাৰে শোচনীয়। যিহেতু আফ্ৰিকান সোয়াইন ফিভাৰ হৈ আছে, বহুতো জিলাত ইতিমধ্যে বন্ধ ঘোষণা কৰি থৈছে চৰকাৰে, আৰু বহুত মানুহে এই ছিজনটোত, বিশেষকৈ গৰম ছিজনটোত গাহৰি মাংস ইমান নাখায়। সেইকাৰণে বিক্ৰীৰ চাহিদাটো কম, আৰু
খোৱা মানুহৰ সংখ্যা কম, সেইকাৰণে বিক্ৰী চাহিদাটো কম আৰু বহুতকেইখন ৰাজ্যত বহুতকেইখন জিলাত বন্ধ হৈ আছে। সেইকাৰণে অসমত বৰ্তমান অকণমান প্ৰব্লেম এটা চলি আছে। এইটো টেম্পৰেৰী প্ৰব্লেম, এইটো মানে কেইদিনমানৰ কাৰণেহে চলিব। কিন্তু যদি আপুনি দীঘলীয়াকৈ যদি চায় তেতিয়াহ'লে আমাৰ মাৰ্কেটটো বহুত ভাল ভৱিষ্যত এটা আছে। এইটো অপেনিং কৰি দিয়াৰ লগে লগে আমাৰ কোনো ধৰণৰ সমস্যা নহ'ব। আৰু ছেপ্টেম্বৰ মাহৰ পৰাই এটা ভাল খবৰ আহি আছে আপোনালোক সকলোৰ কাৰণে। যিহেতু ASF প্ৰায় 90% শেষ হৈ গৈছে, ASF ইমান নাই বৰ্তমান। আৰু যিসকলৰ ফাৰ্মত ASFে আক্ৰমণ কৰিছিল, আমি জানিবলৈ পাইছোঁ যে প্ৰত্যেকেই চৰকাৰী সাহায্য পাইছে। আৰু যিসকলে নাই পোৱা তেওঁলোকে যোগাযোগ কৰক, কৃষি বিভাগৰ পশুপালন বিভাগৰ লগত যোগাযোগ কৰক, আপোনালোকেও লৈ লওক। যিহেতু এইটো এটা প্ৰাকৃতিক দুৰ্যোগ হয়, আমি নিজেও কৰোঁ বুলি কৰি লোৱা নাই। আৰু চৰকাৰে ইয়াৰ ভেকচিন এতিয়ালৈকে উলিয়াব পৰা নাই যিহেতু ডিপাৰ্টমেণ্টে। গতিকে এইটো চৰকাৰে এটা আঁচনি দিছে, এইটো অসম চৰকাৰৰ নহয়, এইটো কেন্দ্ৰীয় চৰকাৰৰ আঁচনি, প্ৰতি বছৰেই থাকে। যিসকলে আপোনালোকে পোৱা নাই এতিয়াও ASFৰ ফলত আক্ৰান্ত হৈছে, কিন্তু আপুনি ধৰি লওক যিটো পইচা পাব লাগে সেইটো পোৱা নাই, তেতিয়াহ'লে আপোনালোকে অতি সোনকালে পলম নকৰি পেলাই পশুপালন বিভাগৰ লগত আপোনালোকে যোগাযোগ কৰক। আপোনালোকে এতিয়াই ক্লেইম কৰি যদি পইচাটো লৈ নলয়, কিছুদিনৰ পিছতে পইচাটো চেণ্ট্ৰেললৈ ঘূৰি যাবগৈ লাগিব, কাৰণ দিব লাগিব। তেওঁলোকে অসম চৰকাৰে হিচাপ দেখাব লাগিব, কিমান টকা দিছে আৰু কিমান টকা খৰচ হ'ল, এইটো হিচাপ দেখাই তেওঁলোকে ঘূৰাই পঠাব লাগিব। যোৱা বছৰ তেনেদৰে আছিল। যোৱা বছৰ 5 কোটি টকা আহিছিলে বুলি আমি শুনা পাইছোঁ। অসম চৰকাৰে মাথো 1,48,00,000,000 টকাহে ব্যয় কৰিবলৈ সক্ষম হৈছিলে। গতিকে আপোনালোকে যিসকলে পোৱা নাই, পোৱাসকলে এইটো ভাল কথা। আপোনালোকে নতুনকৈ ফাৰ্ম কৰক, নতুন উদ্যমেৰে আপোনালোকে ফাৰ্ম কৰক, ভৱিষ্যত আছে ফাৰ্মৰ। আৰু যিসকলে পোৱা নাই তেওঁলোকে পশুপালন বিভাগৰ লগত যোগাযোগ কৰক, কোনো ধৰণৰ পলম নকৰি পেলাই। আৰু এইটো হৈ গ'ল ASFৰ কথা। আৰু আমাৰ মাৰ্কেটটো ছেপ্টেম্বৰৰ পৰাই ভাল আহিব বুলি আমি আশা কৰিছোঁ। সকলোৱে আশা কৰিছে, অসম চৰকাৰে আশা কৰিছে, পশুপালন বিভাগে আশা কৰিছে, আমি কৃষকসকলেও আশা কৰিছোঁ, আমি পালকসকলে আশা কৰিছোঁ যে ভাল হওক মাৰ্কেটটো। আমি নিবনুৱাসকল যিহেতু এই 3 মাহ যথেষ্ট কষ্টৰ সন্মুখীন হ'ব লগা হৈছে। আমি বিক্ৰী কৰিব পৰা নাই গাহৰিসমূহ। আমাৰ দানা কিনাৰ ক্ষেত্ৰত আমাৰ অসুবিধা হৈছে। গাহৰি যিহেতু বাঢ়ি গৈছে, আমাৰ সেই অনুপাতে আমাৰ গঁৰাল নাছিল, তাৰ আমাৰ অসুবিধা হৈছে। যথেষ্ট আমি কষ্ট কৰিছোঁ। আৰু আচলতে কি কষ্ট কৰিবই লাগিব, আমাৰ চেলেঞ্জ আহিবই, প্ৰত্যাহ্বান আহিব। যিকোনো ব্যৱসায় হওক, মই আগৰ ভিডিঅ'বিলাকতো কৈছোঁ যে প্ৰত্যাহ্বান আহিলেহে আপোনাৰ উন্নতি হ'ব। আৰু এই প্ৰত্যাহ্বানৰ যোগেদি আপুনি কিবা এটা কথা শিকিব পাৰিব, নতুন এটা এক্সপেৰিয়েঞ্চ পাব। গতিকে আমি এই গোটেই প্ৰত্যাহ্বানবিলাকক নেওচি আমি আগুৱাই যাব লাগিব। আৰু হিমন্ত বিশ্ব শৰ্মাই কোৱা নিচিনাকৈ আমি নতুন যুগৰ সেনানী। গতিকে আমি কাম কৰিব লাগিব। আৰু আমাৰ যিহেতু এটা ভাল ভৱিষ্যত আছে, গতিকে আপোনালোকক আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু নাজিৰা প্ৰকল্পটোৰ বিষয়ে জানিব পাৰিলে। আৰু এইখিনিতে এটা মই কথা কওঁ যে প্ৰকল্পটোত সৰ্বমুঠ প্ৰায় 12 কোটি টকা ব্যয় কৰিছে চৰকাৰে। আৰু আমি জানিবলৈ পোৱা মতে যে দুৰ্গা পূজাৰ পাছৰ পৰাই এই প্ৰকল্পটো আৰম্ভ হ'ব। গতিকে আজিলৈ ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ। যদিহে ভিডিঅ'টি চাই আপোনালোকৰ ভাল লাগিলে ভিডিঅ'টি লাইক কৰিবলৈ নাপাহৰিব। আৰু যদিহে চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি